আজি ডিব্ৰুগড়। এই ডিব্ৰুগড় অঞ্চল বুলি ক'লে আমি সবতছে পুৰণা অল্ডেষ্ট চিটি ক'লে দুটা, এটা হ'ল গুৱাহাটী, দিছপুৰ গুৱাহাটী, আৰু দ্বিতীয়টো হ'ল ডিব্ৰুগড়। ডিব্ৰুগড় অঞ্চলতে আজি আছোঁ মই, মোৰ মা আৰু মোৰ দেউতা। তো আজি আমি আহিছোঁ বৰ্তমান এইবোৰ পিছফালে যি দেখিছে এয়া হ'ল জগন্নাথ টেম্পল। এইটো টেম্পল এটা এনেকুৱা এটা প্ৰাচীন টেম্পল য'ত একচুৱেলি চাউথ ইণ্ডিয়ানৰ এটা আকাৰৰ এই অসমত এইটো এটা স্থাপিত কৰিছে প্ৰাইম মিনিষ্টাৰ আহিলে। লৈ মই আপোনালোকক খুব ধুনীয়াকৈ ভিডিঅ' দেখাই দেখাই মানে গৈ থাকিম, আপোনালোকে চাই থাকিব পাৰিব। তো আজিলে এতিয়ালৈ এৰিছোঁ, তো লেটছ গ' দোস্ত। যিহেতু বাহিৰত বৰষুণ আহোঁ আহোঁ কৰিছে, এয়া হ'ল বাহিৰৰ পৰা এই ধৰণে দেখি পায়। ফ্ৰণ্ট গেট নহয় কিন্তু ছাইড গেট হয়, ইয়াৰ গাৰ্ড বগেৰা থাকে, প্লাছ মেডিকেল ইউনিট থাকে, আৰু বিভিন্ন মানে টুৰিষ্টসকল আহে। খুব সুন্দৰ জেগাটো এইটো চাবলৈ। ওচৰতে যিহেতু মেইন ৰোড আৰু আগত দেখি পাইছে, এয়া হ'ল মোৰ মা দেউতা, পূজা থালি, চাকি, মন্তি এইবোৰ লৈছে। আৰু south toward Dibrugarh bypass road, then turn left onto Dibrugarh bypass road. তো এই মন্দিরটো ইনগ্রেটেড কৰিছিলে রামেশ্বৰ তেলিয়ে। বিভিন্ন ধৰণৰ ওয়ালত বিভিন্ন মানে কিছুমান প্ৰাচীন যিটো পৰিৱেশ আছিলে সেই পৰিৱেশ সম্পূৰ্ণ দেখুৱাবলৈ চেষ্টা কৰিছে। কিছু ৱাল জৰিয়তে দি যিমান পাৰে দেখাবলৈ চেষ্টা কৰিছে। আৰু এয়া দেখিছে ওচৰতে আছে পানী, হাত ভৰি ধুবলৈ পৰাকৈ আৰু ওচৰত জোতা খুলিব লাগে। তাৰপিছত এয়া হ'ল মেইন এণ্ট্ৰেঞ্চ, এয়া হ'ল খুব ধুনীয়াকৈ মেইন এণ্ট্ৰেঞ্চ। যিহেতু বৰষুণ অলপ আহিলেই আৰু মেইন এণ্ট্ৰেঞ্চৰ পৰা এই চিধা চিধিকৈ যদি মেইন ৰোড ফালে চোৱা যায় ঠিক এনেধৰণে দেখি পায়। আৰু এই ছাইডে যদি চায় এই ধৰণৰ মানে এটা ভাল লাগে আৰু প্ৰাকৃতিক, যিহেতু গছ বননি সকলো খুব ধুনীয়া, গাৰ্ডেনিঙো কৰা আছে। তো আমি পোনপ্ৰথমে মেইন গেটেদি এনেধৰণে আহি আৰু ওপৰৰ ছাইডটো এই ধৰণৰ বিৰাট সুন্দৰ। যিহেতু বৰষুণ দেখিছে, বৰষুণ আহিব লৈছে আৰু ভিতৰৰ পৰা জাষ্ট এই ধৰণৰ বিভিন্ন মন্দিৰ আছে। একচুৱেলি ইয়াত গণেশ মন্দিৰ হওক, শিৱ মন্দিৰ হওক আৰু বিভিন্ন মাতা দেৱীৰ ফলৰ মন্দিৰ আছে। তো এইটো এটা স্তম্ভ হয়, জগন্নাথ স্তম্ভ, য'ত মানে মেইন জগন্নাথ মন্দিৰত যিটো স্তম্ভ আছে তাৰে এইটো এটা আকাৰ হয় দেখিছে। আৰু ইয়াৰ পিছত আমি ডাইৰেক্টলি দেখিছে ছাইডত বিভিন্ন মন্দিৰ আছে। এইটো হ'ল শিৱ মন্দিৰ আৰু এইটো হ'ল মেইন এণ্ট্ৰেঞ্চ, মানে মেইন মন্দিৰ, যিটো জগন্নাথ টেম্পল বা মেইন মন্দিৰ বুলি কয়, এইটোৱে হ'ল মেইন মন্দিৰ। বৰষুণ বহুত দিয়াৰ কাৰণত অলপ দোস্ত অলপ ভিজিব লগা হৈ গ'ল। আৰু এইটো ওপৰৰ দৃশ্যটো এনেধৰণৰ, চাৰিওফালে দেখিছে সম্পূৰ্ণ এটা ক্লাছিক ডিজাইন হয়। ক্লাছিকেল ডিজাইন মানে এইটো আমাৰ নৰ্থ ইষ্টৰ ডিজাইন নহয়, এইটো বাহিৰৰ ডিজাইন। আৰু একচুৱেলি ভিতৰৰ এইটো মেইন মন্দিৰ এণ্ট্ৰেঞ্চ হয়, কিন্তু ভিতৰত একচুৱেলি কেমেৰা এলাউ নকৰে। মই আপোনালোকক যিমান পাৰোঁ ইয়াৰ ভিতৰত দেখাবলৈ
আপোনাৰ চেষ্টা আৰু ওপৰ ফালৰ পৰা চাম বস্তুটো ওপৰ ডিজাইনটো এই ধৰণৰ এয়া হ'ল আমাৰ জগন্নাথ মই বিশেষ ইমান কথাবোৰ নাজানো যিহেতু মা দেউতাৰ প্ৰাৰ্থনা যিহেতু মন্দিৰ ধুনীয়াকৈ প্ৰাৰ্থনা কৰিলে আৰু এতিয়া যিহেতু বৰষুণ দিয়াৰ কাৰণে কি হৈছে অলপ ৰখিব লগা হৈ গৈছে আৰু চাইডফালে যদি মই খুব ধুনীয়াকৈ দেখাওঁ আপোনালোকে চাইডফালে চাওক বিভিন্ন মানে মন্দিৰ আছে একচুৱেলি এইকেইটা মন্দিৰ বুলি হয় মানে এইটো হ'ল গণেশ মন্দিৰ হা আৰু এইটো হ'ল বিমলা মন্দিৰ বুলি কয় এইফালৰ পৰা নামা অকমা এইফালৰ পৰা নামি পিনে যাব পাৰে আৰু দেখিছে বৰষুণটো পৰি আছে বৰষুণটো অলপ এই লওক মই অলপ এইকেইটা দেখাই আছো দোস্তো বৰষুণ অলপ কম হৈ যোৱাত ছাইডৰ পৰা যদি এনেকৈ দেখাওঁ জাষ্ট শ্বৰ্টকাট দি তললৈ আহিব পৰা ৰাস্তা আছে মানে ষ্টেপছ আছে এতিয়া আৰু ইয়াৰ পৰা যিটো দৃশ্য দেখে এই দৃশ্যটো খুব সুন্দৰো লাগে আৰু এইটো হ'ল বিমলা মন্দিৰ আৰু সকলোখিনি একচুৱেলি কি হয় ৱালতো বিস্তাৰকৈ দিয়া আছে মানে কি হৈছিলে কেনেকুৱা হৈছিলে গোটেই সকলোখিনি একচুৱেলি ষ্টৰিখিনি তো ইয়াৰ একচুৱেলি ডিজাইনবিলাক কিন্তু খুব প্ৰাচীন ডিজাইন হয় বিভিন্ন মন্দিৰ এৰিয়াটো আপোনালোকে নিজে উপভোগ কৰিব পাৰিছে যে কিমান সুন্দৰ খালি বৰষুণটো মানে অলপ বেছি হৈ যোৱাত লগালগ পানী হৈ গৈছে আৰু ইয়াৰ পৰা যদি জগন্নাথ টেম্পলটো চাওঁ খুব সুন্দৰ এটা ভাল মানে ক্লাছিকেল ভিউ এটা পৰিছে ধুনীয়া লাগিছে বস্তুটো ঠিক আছে দোস্ত আৰু আগুৱাই যাওঁ ব'লা সঁচাকৈ খুব সুন্দৰ লাগিছে মানে যিমান ওচৰত গৈছোঁ এটা প্ৰাচীন এৰিয়াত সোমাই গৈছোঁ যেনহে লাগিছে অলপ দোস্ত এয়া হ'ল শিৱ মন্দিৰ শিৱ টেম্পল বুলি লিখা আছে আৰু ইয়াৰ পৰা এই মেইন যিটো মন্দিৰ ইয়াৰ পৰা মানে খুব ধুনীয়াকৈ দেখে হ'ল হনুমান মন্দিৰ এইফালৰ পৰাও খুব সুন্দৰ লাগিছে আৰু দেখিছে বিভিন্ন মন্দিৰ আছে একচুৱেলি সকলো মানে দেৱতাসকলৰে ৰাখিছে
বৰষুণ অলপ কমিলে আৰু মই যিমান পাৰোঁ আগুৱাই যাওঁ আপোনালোকক আৰু দেখাবলৈ চেষ্টা কৰিম। দোস্ত আজিৰ কাৰণে এৰিছোঁ, সকলোৰে ভালদৰে থাকক, বাই বাই, টেক কেয়াৰ।